Hello friends, welcome to my channel Gyan Prakash Assam. Je bohote hudi asila Dibrugarh University B.Ed entrance exam ketia hobo. So eta mane Dibrugarh University B.Ed entrance exam eta loke kintu official notification oha nai. So ei karone apuni এই ভিডিওটি এটো জানি পড়িব টেন্টেটিভ এটা ডেট জানি পড়িব যাতে আপোনালোকে প্রিপারেশনস ভালকে কৰিব পাৰে কাৰণ বহুতে ডেট মানে এক্স্যাক্টলি কেতিয়া হয় সো এটো না জানিলে পঢ়াৰ ইচ্ছা নহয় সো এই কাৰণে এটা মই যোৱা বছৰ কম্পেৰেটিভলি কৈ দিছো যে কেতিয়া এন্ট্ৰেন্স এক্সাম হ'ব পাৰে এটা চাওক মানে আপোনাৰ অনলাইন এক্সাম ফেজ টু হয় আৰু এক্সাম ফেজ টু আপোনাৰ 750 আছিল এক্সাম ডেট আছিল 5th July 2023 5 জুলাইত এক্সাম হৈছিল আৰু যেটো আপোনাৰ ফৰ্ম এটো ফৰ্মটো ষ্টাৰ্ট হৈছিল 24 May. Okay, 24 May 2023 para our last date to asile apunar 6 June. Bohut din asile last date to. To ikhene homoy apunar online apply hoise. Tar bisoy jaikane 5th July or entrance exam hoise. Aru result dise apunar ke yete 13 July 2023. Okay, 13 July result hoise. To etia jodi apunar loge jehetu Dibrugarh University ei video tu saise tena hole apuni hoyto preparations kori ase ba koribo bisarise right to he karone apunar jate Dibrugarh University guti khini previous year questions paper eket haire pai lokote answer ki to tetia hole apuni ei ebook hon loilobo yate apunar previous year questions paper lokote official list যেটো কুৱেশ্যনছ আছে অৰিজিনেল হেটো পাই যাব লগতে আনসার কি পাই যাব ওকে আৰু ইয়াতে নহয় এটোৱে নহয় আপোনাৰ যেটো ডিব্ৰুগড় ইউনিভাৰ্সিটি সিলেবাছ অনুহৰি ইয়াতে কন্টেন্ট হমো আছে মানে এই কন্টেন্ট অনুহৰি ইয়াতে এমসিকিউ আছে বহুত এমসিকিউ পাই যাব ইয়াতে 3000 প্লাস এমসিকিউ আছে ওকে তো এই এমসিকিউ হমো ইয়াতে পাই যাব লগতে আপোনাৰ আৰু অকল হে 2000 যেটো এমসিকিউ আছে এটো কিন্তু বিভিন্ন প্ৰিভিয়াস ইয়াৰ কুৱেশ্যন পাবল হৈছে ওকে এটো নহয় যে মই নিজে বনাইছো ওকে এটো বিভিন্ন এন্ট্ৰেন্স এক্সামৰ পৰা এটো কালেক্ট কৰা হৈছে আৰু লগতে অৰিজিনেল যেটো ডিব্ৰুগড় ইউনিভাৰ্সিটিৰ বিএড এন্ট্ৰেন্স এক্সামৰ কুৱেশ্যনৰ পাই যাব ওকে কেনেকে বাই কৰিব এটা ডেসক্রিপশনত লিংক দিয়া থাকিব তাতে যাই কেনে পেমেন্ট কৰাৰ লগে লগে অটোমেটিকলি ডাউনলোড হৈ যাব আৰু যদি কোনো প্ৰবলেম পায় এটো নম্বৰ WhatsApp দিয়া আছে তো এই WhatsApp নম্বৰ মানে আপুনি কল কৰিব পাৰে বা WhatsApp কৰিব পাৰে বা WhatsAppৰ ডাইৰেক্টলি বাইও কৰিব পাৰে বহুতে লিংকত কিবা প্ৰবলেম পায় বাট 100% জেনুইন হয় আপোনাৰ ইয়াতে কোনো টেনচন কৰিব নালাগে 100% সিকিউৰিটি মোৰ ভালৰ পৰা আপোনাৰ আছে ওকে সো ভিডিওটি সম্পূৰ্ণ কৈ চাই বহুত বহুত ধন্যবাদ আৰু শ্বেয়াৰ কৰিব বহুতে নাজানে আৰু কিছুমান উল্টা পাল্টা ডেট কৈ দিয়ে সো কনফিউজ হৈ যায় ঠিক আছে